মানৱ চেণ্টাৰৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো অসম চৰকাৰৰ যিখন নতুন আসনি স্বয়ম স্বামী বিবেকানন্দ আসাম ইউথ এম্পাৱাৰমেণ্ট যোজনা এই আসনিখনৰ বাবে আবেদনৰ কামকাজ আৰম্ভ কৰা হৈছে স্বয়ম আসনিৰ অধীনত আপোনালোকে পোনপটীয়াভাৱে চৰকাৰৰ পৰা 50,000 টকা লাভ কৰিবলৈ সক্ষম হ'ব যিটো পইচা উভতাই দিব নালাগে আসনিখনৰ বিষয়ে যদি অধিক জানিব বিচাৰে তেন্তে মোৰ অন্য এটা ভিডিঅ' ইয়াৰ ওপৰত বনোৱা আছে সেইটো চাই ল'ব আজিৰ ভিডিঅ'টোত আসনিখনত কেনেকৈ অনলাইন আবেদন কৰিব লাগিব সেই প্ৰচেছটো ইয়াত দেখুৱাই দিম গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব আসনিখনত আবেদন জনাবৰ বাবে আপোনালোকে গুগল ক্ৰমত গৈ ইয়াৰ যিটো অফিচিয়েল ৱেবছাইট swyam.in এই ৱেবছাইটটো চাৰ্চ কৰিব চাৰ্চ কৰাৰ পিছত যদিহে আপোনালোকে ৱেবছাইটটো খোলে তেতিয়াহ'লে এনেকুৱা ধৰণৰ খোল খাব ইয়াত পোনপ্ৰথমে আপোনালোকে নিজৰ ৰেজিষ্ট্ৰেশ্যন কৰাব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাবৰ বাবে ইয়াত দিয়া আছে নিউ ৰেজিষ্ট্ৰেশ্যন ইয়াত ক্লিক কৰিব ৰেজিষ্ট্ৰেশ্যন কৰাবৰ বাবে ইয়াত প্ৰথমতে গ্ৰুপ নেম আপুনি যিটো গ্ৰুপৰ সদস্য সেই গ্ৰুপটোৰ নাম উল্লেখ কৰিব তাৰপিছত মোবাইল নাম্বাৰটো দিব ইয়াৰ পিছতে আপোনাৰ মোবাইলত এটা অ'টিপি আহিব সেই অ'টিপিটো এণ্টাৰ কৰিব অ'টিপি এণ্টাৰ কৰাৰ পিছত আপুনি এপ্লিকেশ্যন ফিল আপ কৰিবৰ বাবে লগ ইনৰ পাছৱৰ্ডটো ক্ৰিয়েট কৰিব লাগিব বা লগ ইনৰ বাবে যিটো পাছৱৰ্ড সেইটো বনাব লাগিব পাছৱৰ্ডটো আপোনালোকে এই ধৰণৰ বনাই ল'ব য'ত এটা কেপিটেল লেটাৰ থাকিব লাগিব এটা নাম্বাৰ আৰু চিম্বল থাকিব লাগিব ইয়াৰ পিছত আপোনালোকে এপ্লিকেশ্যনখনত লগ ইন কৰিবলৈ সক্ষম হ'ব তো নিজৰ যিটো ইউজাৰ নেম আৰু পাছৱৰ্ডেৰে যেতিয়া লগ ইন কৰিব লগ ইন কৰিলে ফৰ্মখন এনেকুৱাকৈ খোল খাব ফৰ্মখনৰ দুটা পাৰ্ট আছে এটা প্ৰফাইল আনটো এপ্লিকেশ্যন তো প্ৰফাইল আৰু এপ্লিকেশ্যন এই দুইটা পাৰ্টেই ফিল আপ কৰিব লাগিব প্ৰথম যিটো আছে এইটো হ'ল প্ৰফাইল পাৰ্ট তো এইখিনি ফিল আপ কৰিবৰ বাবে ইয়াতে এটা এডিট বুলি অপশ্যন আছে এডিট অপশ্যনটো ক্লিক কৰিব এডিট অপশ্যনটো ক্লিক কৰাৰ পিছত আপোনালোকে ফৰ্মখনত এণ্ট্ৰি কৰিব পাৰিব তো প্ৰথম আছে ইয়াতে গ্ৰুপ নেম নিজৰ গ্ৰুপটো যিটো আত্মসহায়ক গোটৰ আপুনি সদস্য সেইটো উল্লেখ কৰিব বা এইটো উল্লেখ নকৰিলেও হ'ব কাৰণ এইটো অট'মেটিকেলি আহি যাব ৰেজিষ্ট্ৰেশ্যনত যিহেতু দিয়া আছে তাৰপিছতে গ্ৰুপ ইমেইলটো ইয়াত দিব নেক্সট গ্ৰুপ ডিষ্ট্ৰিক্ট নিজৰ জিলাখন গ্ৰুপৰ প্ৰপাৰ এড্ৰেছটো উল্লেখ কৰিব গ্ৰুপৰ পিনক'ড এইখিনি উল্লেখ কৰিব তাৰপিছতে গ্ৰুপ একাউণ্ট নাম্বাৰ আপোনালোকৰ গ্ৰুপৰ যিটো বেংক একাউণ্ট তাৰ একাউণ্ট নাম্বাৰ তাৰপিছতে গ্ৰুপ কনফাৰ্ম একাউণ্ট নাম্বাৰ নেক্সট গ্ৰুপৰ যিটো একাউণ্ট আছে তাৰ IFSC ক'ড ইয়াতে উল্লেখ কৰিব পাছবুকত এইখিনি আপোনালোকে পাই যাব নেক্সট আছে ডকুমেণ্টছ আপলোড তো ডকুমেণ্টছ আপলোড আপোনালোকে PDF ফৰ্মেটত কৰিব লাগিব আৰু তাৰ চাইজটো 1 MB-ৰ বেছি হ'ব নোৱাৰিব তো ইয়াতে বেংক পাছবুক আপলোড কৰিব লাগিব তাৰপিছতে এইটো IC গ্ৰুপ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম গ্ৰুপৰ যিখন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম সেইখন আপলোড কৰিব লাগিব ফৰ্মেটটো PDF হ'ব নেক্সট বাকী যায় চাৰ্টিফিকেটখন আপোনালোকে DC অফিচ বা SDOৰ পৰা ল'ব লাগিব তো এইখিনি আপলোড কৰাৰ পিছত আকৌ যদি কিছুমান আপোনালোকৰ অন্য কিবা ডকুমেণ্টছ আছে সেয়াও আপলোড কৰিব পাৰিব তাৰ কাৰণে এইটো অপশ্যন দিয়া আছে নেক্সট ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম ছেল্ফ ডিক্লেৰেশ্যনৰ ইয়াত ফৰ্মেট দিয়া হৈছেনে নাই সেইটো চালে গম পোৱা যাব আৰু এই ফৰ্মখন আপোনালোকে আপলোড কৰিব লাগিব তো এইখিনি বেছিক ডিটেইলছ আপলোড কৰাৰ পিছত গ্ৰুপৰ মেম্বাৰখিনিৰ ডিটেইলছ আপলোড কৰিব পাৰিব তো এইখিনি হোৱাৰ পিছত ইয়াতে যি গ্ৰুপৰ যি মেম্বাৰছ সেই গ্ৰুপৰ মেম্বাৰছসকলৰ ডিটেইলছ আপলোড কৰিবলৈ সক্ষম হ'ব তো ইয়াতে যিটো প্ৰফাইল পাৰ্ট আছিল এই প্ৰফাইল পাৰ্টটো ফিল আপ কৰা কমপ্লিট হ'ব নেক্সট আপোনালোকে এপ্লিকেশ্যন পাৰ্টটোলৈ যাব লাগিব তাৰ বাবে এপ্লিকেশ্যনত ক্লিক কৰিলোঁ এপ্লিকেশ্যনত ক্লিক কৰাৰ পিছত এই ফৰ্মখন আপোনালোকৰ খোল খাব তো ইয়াতে যিখিনি তথ্য দিয়া আছে সেইখিনি উল্লেখ কৰিব লাগিব প্ৰথম যিখিনি আছে এইখিনি অফিচিয়েল ইউজ তো এইখিনিত একো কৰিব নালাগে ইয়াত আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ অট'মেটিক জেনেৰেট হৈ যাব তাৰপিছতে আবেদনকাৰীৰ বিৱৰণ আছে আবেদনকাৰীৰ বিৱৰণ হয়তো অট'মেটিক আহিব পাৰে কাৰণ আগত দিয়া আছে আৰু যদিহে নাহে তেতিয়াহ'লে ইয়াত দি দিব গোটেইখিনি ইয়াতে ডকুমেণ্টছ গোটেইখিনি দি দিব শিক্ষাগত অৰ্হতা 10th+ পাছ হ'ব লাগিব ক্লাছ দশম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব তাৰপিছত ইয়াত আছে ব্যৱসায়ৰ তথ্য বা বিজনেছ ইনফৰ্মেশ্যন এইখিনি উল্লেখ কৰিব যাৰ যিটো প্ৰযোজ্য হয় সেইখিনি ইয়াতে টিকচিন কৰি দিব তাৰপিছতে ব্যৱসায়ৰ যিটো কাৰেণ্ট বিজনেছ বৰ্তমানৰ ব্যৱসায়টো যদি কিবা কৰি আছে তেন্তে উল্লেখ কৰিব তাৰপিছতে বিজনেছ ব্যৱসায়ৰ পৰিসৰ যিটো
ভাড়াত ব্যৱসায় কৰি আছে নে নিজৰ স্বত্বাধিকাৰ আছে সেইখিনি ইয়াতে উল্লেখ কৰিব লাগিব তাৰপিছত ৰাজ্যখনৰ নাম ডিষ্ট্ৰিক্টৰ নাম পিন কোড ইমেইল মোবাইল নাম্বাৰ এইখিনি উল্লেখ কৰি দিব ইয়াৰ পিছত আপোনালোকে ইয়াত আছে ব্যৱসায়িক ক্ৰিয়াকলাপ কি ব্যৱসায় কৰিব বিচাৰে বা কিবা কৰি আছে যদি সেইটো দিব আৰু যদিহে কিবা কৰাৰ প্ৰস্তাৱ লৈছে সেই প্ৰস্তাৱটো ইয়াত উল্লেখ কৰিব লাগিব তাৰপিছতে আপোনাৰ যিটো গ্ৰুপ সেইটো ৰেজিষ্টাৰ্ড হয়নে নহয় পঞ্জীয়ন কৰা আছেনে নাই সেইটো ইয়েছ নো ইয়াতে অপশ্যনটো দি দিব তাৰপিছতে ইয়াতে ডিক্লেৰেশ্যন আছে বা আণ্ডাৰটেকিং ইয়াৰ বস্তুখিনি ইংৰাজী আৰু অসমীয়া দুয়োটাতে আছে আপোনালোকে ভালকৈ এবাৰ পঢ়ি চাব পঢ়ি চাই ইয়াতে টিক চিন লগাই দিব তাৰপিছত এপ্লিকেশ্যনখন ছাবমিট কৰি দিলে প্ৰচেছটো কমপ্লিট হ'ব তো গতিকে আপোনালোকে এই প্ৰচেছটো সোনকালে কৰি দিয়ক যদিহে আপোনালোকে যোগ্য হয় তেন্তে অতি সোনকালে আপোনালোকৰ বেংক একাউণ্টত চৰকাৰে 50,000 টকা প্ৰদান কৰিব প্ৰথম কিস্তিত 30,000 টকা আৰু তাৰপিছত 20,000 টকা প্ৰদান কৰিব তো আজি ভিডিঅ'টো ইমানখিনিয়ে আপোনালোকে যদিহে ভাল পালে তেন্তে লাইক কৰিব আৰু আহিবলগীয়া নতুন এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব